Hi guys, আজি আপোনালোকক ডেমোনষ্ট্ৰেচন দিব আহিছো আজি আমি কাপিং থেৰাপিৰ বিষয়ে কম এখেতৰ এক্সেসিভ নেক আৰু বেক পেইন আছে গতিকে এখেতক আজি আমি কি কৰিম কাপিং থেৰাপি দি পেলাই পেইনটো ইনষ্টেণ্ট কমাব ট্ৰাই কৰিম প্ৰথমতে কি কৰিছে কাপ দেখিছে এই কাপবিলাক মই ষ্টেৰাইল আমাৰ ৰেক্টিফাইড স্পিৰিটেৰে চাফা কৰি লৈছোঁ ৰেক্টিফাইড স্পিৰিটেৰে চাফা কৰি লৈছোঁ চাফা কৰি ইয়াত থৈছোঁ যাতে কোনো বেক্টেৰিয়েল ইনফেকশ্যন বা এইবিলাক এতিয়া আমি দুই ধৰণৰ কাপিং থেৰাপি কৰিম এটা ষ্টেটিক আৰু এটা ডাইনামিক প্ৰথম ডাইনামিকটো দেখাইছোঁ আপোনালোকক ডাইনামিকটো কৰাৰ লগে লগে আমি জেল যিকোনো আমি জেল ইউজ কৰিম জেল ইউজ কৰিছোঁ এতিয়া আমি প্ৰথম ষ্টাৰ্ট কৰিম তেখেতৰ চাৰ্ভাইকেল পেইন আছে মই এইটো লৈ লৈছোঁ আৰু এবাৰ যাতে কোনো ইনফেকশন নহয় তার কারণে আমি ভিটালিন সলিউশন দিছে ভিটালিন সলিউশনে